subscribe now. Namaskar bondhukal, moi Lolit. Apnar swagatam janaisu mori LB Mixer Video channel loi. Aaj ami kotha patim pan card er bikhoye. Ami pan card ki tore ghorote thake ami online er jodi apply kori paru. Je hokole pan card nai telokor kane video tu aru je hokole belagok pan card apply kori dibo bisar telokor kane ei video tu oti abishyokiyo. Tene bolok beshi polonukhi ase video tu arambho koru. আমি প্ৰথমতে যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি ল'ব লাগিব। তাৰপিছত আমি ইয়াত লিখিব লাগিব www.panint.com। এইটো পেন কাৰ্ডৰ ৱেবছাইট হয় য'ত পান কাৰ্ডটো বনোৱা হয়। এই ৱেবছাইটটো অপেন কৰাৰ পাছত আমালৈ এনেকুৱা এখন পেজ খোল খাব যিখন পেজত এই পেনিন কোম্পানীটোৰ সম্পূৰ্ণ ডিটেইলছ থাকে। আমি সম্পূৰ্ণ চাই ইয়াত এবাৰ প্ৰেছ কৰি দিলোঁ। ইয়াত প্ৰেছ কৰাৰ পাছত ইয়াত ওলাইছে পেন ৰেজিষ্ট্ৰেশ্যন। ইয়াত প্ৰেছ কৰি দিলোঁ। আপুনি নিউ পেন কাৰ্ড এপ্লাই কৰিব বিচাৰেনে আপোনাৰ পুৰণা পেন কাৰ্ডটো কাৰেকশ্যন কৰিব বিচাৰে? এতিয়া মই আপোনালোকক দেখুৱাবৰ কাৰণে মই নিউ পেন কাৰ্ডৰে প্ৰেছ কৰি দেখুৱাম নতুন এখন পান কাৰ্ড কিদৰে বনোৱা হয়। এতিয়া এনেকৈ এটা এখন তালিকা ওলাইছে নিউ পেন কাৰ্ডৰ এপ্লাই কৰিবৰ কাৰণে প্ৰচেছটো কিদৰে আছে সম্পূৰ্ণ দেখাৰ পাছত ইয়াত আমি এপ্লাই নাউট প্ৰেছ কৰি দিব এই জেগাটোত। এতিয়া এই সম্পূৰ্ণ এই তালিকাখন পূৰ কৰিব লাগিব। সম্পূৰ্ণ নামৰ পৰা ধৰি সকলো হেৰি আছে এখন পূৰ কৰিব লাগিব আৰু ইয়াত ইমেইল দিব লাগিব আৰু আপোনাৰ মোবাইল নাম্বাৰ দিব লাগিব যিটো আপোনাৰ ৰেজিষ্ট্ৰেশ্যন হ'ব। আপুনি অফিচ এড্ৰেছ দিব পাৰে, আপোনাৰ ঘৰ এড্ৰেছ দিব পাৰে। সম্পূৰ্ণ শুদ্ধকৈ লিখাৰ পাছত আপুনি এড্ৰেছ প্ৰুফ বিচাৰিব, আপোনাৰ ডকুমেণ্ট কি আছে আপোনাৰ লগত সম্পূৰ্ণ চাই আপুনি পাছত এই প্ৰচেছটোত নেক্সট মাৰি দিব। এইখিনি কাম কৰাৰ পাছত আমি এটা এমাউণ্ট পে' কৰিব লাগিব যিটোত নেকি পেন কাৰ্ডটো বনোৱা হয়। তেওঁলোকক আমি 499 এনেকৈ কিবা এটা পইচা তেওঁলোকৰ একাউণ্টত আমি পঠাব লাগিব অনলাইনৰ যোগেদি। আমি এই পইচাটো পঠোৱাৰ পাছত আপোনাক যিটো আপুনি ইমেইল আই ডি দিয়া থাকে সেই ইমেইল আই ডি এনেকুৱা এটা PDF ফাইল পঠাব যিটো PDF ফাইল এখন ফৰ্ম থাকে। সেই ফৰ্মখন আমি সম্পূৰ্ণ শুদ্ধকৈ ফিল আপ কৰি আমি সেই তাত দিয়া এড্ৰেছৰ মতে নিউ দিল্লীত পঠাব লাগিব। আৰু তাৰ লগতে আমি সম্পূৰ্ণ এখন চাৰ্টিফিকেট দিব লাগিব। ধৰি লওক আমি আধাৰ কাৰ্ড আমাৰ ডেট অফ বাৰ্থৰ পৰা ধৰি সম্পূৰ্ণ এড্ৰেছ থাকে আৰু সেই এড্ৰেছৰ মতেই আমাৰ পেন কাৰ্ডখন আহি ঘৰত পাবহি 90 দিনৰ ভিতৰত। তাত লিখা থাকে কিমান দিনৰ ভিতৰত পাবহি। আৰু সেই পেন কাৰ্ডখন পোৱাৰ আগতে আমি যিটো ইমেইল আই ডি ৰেজিষ্ট্ৰেড থাকে সেই ইমেইল আই ডি আমাৰ পেন কাৰ্ডটো এটা PDF ফাইলৰ যোগেদি আমালৈ পঠোৱা হয় যিটো আমি প্ৰিণ্ট আউট কৰি ব্যৱহাৰ কৰিব পাৰোঁ। ঠিক আছে বন্ধুসকল, আপুনি এইটো প্ৰচেছ কৰিলে আপুনি পেন কাৰ্ডটো ঘৰতে থাকি আপুনি আবেদন কৰিব পাৰিব। ঘৰত থাকি আপোনাৰ পেন কাৰ্ডটো পাই যাব, কাৰো ওচৰত গৈ আপুনি খাতিৰ কৰাৰ প্ৰয়োজন নাই। হয় বন্ধুসকল, যদি ভিডিঅ'টো ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব যদিহে মোৰ চেনেলটো নতুনকৈ আহিছে। থেংক ইউ।